নির্বাচনী কর্তব্য পালন করবলৈ গৈ শহীদ হ'ল অসমৰ এজন জোৱান। এই খবৰ লৈ আহিছো ডিজিটেল লাইভত মই মৌসুমী শর্মা বৰুৱা। যেহেতু কালি দ্বিতীয় পর্যায়ের নির্বাচন আছিল আর দ্বিতীয় পর্যায়ের নির্বাচনী দায়িত্ব পালন করবলৈ গৈ এজন অসমৰ জোৱান শহীদ হ'ব লগা হৈছে বৰহি ৰাজ্যত। সেই জোৱানজনৰ ঘৰ হৈছে বৰপেটাত আৰু আজি পুৱা 7 বজাত যেতিয়া পৰিয়ালৰ লোকে সেই খবৰটো লাভ কৰিছিল যে যিগৰাকী ব্যক্তিয়ে নির্বাচনী কর্তব্য পালন করবলৈ সু শরীরে ঘরের উলাই গৈছিল সেইগৰাকী ব্যক্তি এতিয়া আৰু সু শরীরে পুনের ঘরলৈ উভতি নাহে। এই খবরে এটা মর্মাহত করে তুলিছে পরিয়ালটো। বৰপেটার ভেল্লার ঘর সেই জোৱানজনৰ আৰু তেওঁৰ নাম হৈছে নাসিরুদ্দিন সরকার আৰু তেওঁ যিহেতু নির্বাচনী দায়িত্ব পালন করবলৈ চুবুরিয়া রাজ্য মণিপুৰলৈ গৈছিল আৰু চিআরপিএফত তেওঁ কর্মরত চিআরপিএফৰ এগৰাকী জোৱান আৰু সুকলমে নিজৰ দায়িত্বও তেওঁ পালন কৰিছিল। দায়িত্ব পালন কৰি যেতিয়া তেওঁ ঘূৰি আহিছিল ঘূৰি অহাৰ পথতে উগ্ৰপন্থীৰ আক্ৰমণত থিতাতে নিহত হ'ব লগা হয় অসমৰ জোৱানজন। কেৱল তেওঁই নহয় তেওঁৰ লগত আন এগৰাকী জোৱান নিহত হৈছে, মুঠ দুগৰাকী জোৱান নিহত হৈছে আৰু আন দুগৰাকী গুৰুতৰভাৱে আহত হৈছে। মণিপুৰৰ কুকি উগ্ৰপন্থীয়ে আক্ৰমণ কৰিছিল সেই দলটোক যেতিয়া নিৰ্বাচনী কৰ্তব্য পালন কৰি তেওঁলোক ঘূৰি আহিছিল। সেই দলটোৰ ওপৰত কুকি উগ্ৰপন্থীয়ে আক্ৰমণ কৰিছিল, বোমা বিস্ফোৰণ কৰিছিল আৰু সেই বোমা বিস্ফোৰণত অসমৰ জোৱানজনৰ লগতে আন এগৰাকী জোৱান তেওঁ নিহত হৈছে আৰু এই বিস্ফোৰণত আন দুগৰাকী গুৰুতৰভাৱে আহত হৈছে। আৰু এই ঘটনাটো সংঘটিত হৈছিলে মণিপুৰৰ বিষ্ণুপুৰত, সংঘটিত হৈছিলে আৰু কুকি উগ্ৰপন্থীয়ে এই যিটো আক্ৰমণ আছিলে সেই আক্ৰমণটো কুকি উগ্ৰপন্থীয়ে সংঘটিত কৰিছে আৰু যিগৰাকী আন এগৰাকী অৰূপ চাইনী জোৱান তেওঁৰ নাম হৈছে অৰূপ চাইনী আৰু অসমৰ যিগৰাকী জোৱান বৰপেটা তেওঁৰ নাম হৈছে নাসিরুদ্দিন সরকার। সেই নাসিরুদ্দিন সরকারের মৃত্যুর খবরে এতিয়া শোকর ছাঁ পেলাইছে তেওঁৰ বৰপেটার যিখন ঘর সেই ঘরখনত শোকর ছাঁ পেলাইছে। আপোনালোকে নিশ্চয় দেখা পাইছে মোৰ পিছফালে যিটো ভিডিওস দেখা পাইছে তাত তেওঁৰ পত্নী শোকত ভাগি পৰিছে কাৰণ আজি পুৱাৰ ভাগত আজি পুৱা 7 বজাত চিআরপিএফৰ মুখ্য কাৰ্যালয়ৰ পৰা ফোন যোগে পৰিয়ালক অৱগত কৰা হয় যে নাসিরুদ্দিন সরকার আৰু নাই আৰু উগ্ৰপন্থীৰ আক্ৰমণত তেওঁ নিহত হৈছে। আৰু এই খবৰ পোৱাৰ লগে লগে সেই ঘৰখনত কেনেকুৱা এটা পৰিৱেশ হ'ব যথেষ্ট শোকাকুল হৈ পৰিছে সমগ্ৰ তেওঁৰ যিখন গাঁও যিটো অঞ্চল সেই অঞ্চল যথেষ্ট শোকাকুল হৈ পৰিছে লোকসকল। আৰু এই খবৰ পোৱা মাত্ৰকে সেই ঘৰখনলৈ সকলো ঢপলি আহিছে কাৰণ চিআরপিএফত কৰ্মৰত আছিল নাসিরুদ্দিন সরকার আৰু তেওঁৰ দুটি সন্তান এগৰাকী কন্যা আছে এগৰাকী পুত্ৰ আৰু পত্নী ঘৰত সেই তিনিগৰাকীক থৈ তেওঁ যিহেতু নিৰ্বাচনী কৰ্তব্য পালন কৰিবলৈ মণিপুৰলৈ গৈছিল আৰু সু শৰীৰে তেওঁ ঘৰৰ পৰা ওলাই গৈছিল আৰু সেই নাসিরুদ্দিন সরকার এতিয়া সু শৰীৰে ঘৰলৈ উভতি আৰু নাহে। সেই কথাটো বিশ্বাস কৰিবলৈ এতিয়া তেওঁৰ পৰিয়ালৰ লোকে মানি ল'বলৈ তেওঁলোকে টান পাইছে আৰু শোকত কিদৰে ভাগি পৰিছে আপোনালোকে নিশ্চয় দেখিছে। তেওঁৰ পত্নীয়ে কান্দি কান্দি শোকত ভাগি পৰিছে আৰু তেওঁক বুজাবলৈ কি বুলি বুজনি দিব আচলতে তেওঁক বুজাবলৈ এতিয়া ভাষা নাই। তেওঁৰ কাষত থিয় হৈ আছে কেইগৰাকীমান মহিলা কিন্তু তেওঁলোকে কি বুলি বুজনি দিব সেই মহিলাগৰাকীক স্বামী হাৰা সেই মহিলাগৰাকীক কি বুলি বুজনি দিব সকলোৱে সান্ত্বনাৰ ভাষা বিচাৰি পোৱা নাই। আৰু লগতে তেওঁৰ কন্যা যিগৰাকী আছে সেই কন্যাগৰাকীও শোকত ভাগি পৰিছে। তেওঁৰ সন্তান পুত্ৰ সন্তান সকলো শোকত ভাগি পৰিছে। কেৱল পৰিয়ালটোৱেই নহয় সেই যিখন গাঁও আছিলে বনবৰীয়া গাঁও বৰপেটাৰ ভেল্লাৰ বনবৰীয়া গাঁও সেই বনবৰীয়া গাঁৱত এই জোৱানজনৰ ঘৰ নাসিরুদ্দিন সরকারের আৰু সেই বনবৰীয়া গাঁৱত এতিয়া শোকৰ ছাঁ পৰিছে। এই খবৰটোৱে সকলোকে শোকাকুল কৰি তুলিছে কাৰণ যিগৰাকী ব্যক্তি সুন্দৰকৈ তেওঁ কাম কৰি আছিলে তেওঁৰ নিৰ্বাচনী দায়িত্ব কৰ্তব্য পালন কৰিবলৈ গৈছিল আৰু সেই কৰ্তব্য পালন কৰি আহি থকা ঘৰমুৱা অৱস্থাতে কুকি উগ্ৰপন্থীৰ আক্ৰমণত এই যিটো অনাকাংক্ষিত ঘটনা সংঘটিত হ'ল সেই ঘটনাত শ্বহীদ হ'ব লগা হ'ল অসমৰ বৰপেটাৰ এইগৰাকী চিআরপিএফ জোৱান। আৰু এই ঘটনাটো এতিয়া সকলোকে শোকাকুল কৰি তুলিছে আৰু যিহেতু খবৰ ইতিমধ্যে দিয়া হৈছে পৰিয়ালৰ লোকক কিন্তু মৃতদেহ এতিয়াও যিহেতু আহি পোৱা নাই আৰু মৃতদেহ মণিপুৰৰ পৰা আহি অসম
যেতিয়া পাবহি, তাৰপাছত চি আৰ পি এফৰ মুখ্য কাৰ্যালয়ৰ পৰা তেওঁক ঘৰলৈ লৈ যোৱা হ'ব আৰু শেষ যি শ্ৰদ্ধাঞ্জলি শেষ শ্ৰদ্ধাঞ্জলি তেওঁক দিয়া হ'ব, শেষকৃত্য সম্পন্ন কৰা হ'ব। সেইধৰণে যিহেতু তেওঁ শ্বহীদ হ'ল, দেশৰ বাবে শ্বহীদ হ'ল, নিৰ্বাচনী দায়িত্ব কৰ্তব্য পালন কৰিবলৈ গৈ এই ধৰণে তেওঁ শ্বহীদ হ'ব লগা হ'ল, মৃত্যু সাৱটি ল'ব লগা হ'ল অনাকাংক্ষিতভাৱে। আৰু সেইগৰাকী শ্বহীদক তেওঁৰ যি প্ৰাপ্য সন্মান, সেই প্ৰাপ্য সন্মান তেওঁক দি তেওঁক শেষ বিদায় দিয়া হ'ব। কিন্তু এতিয়ালৈকে যিহেতু তেওঁৰ মৃতদেহ আহি পোৱা নাই, গতিকে মৃতদেহ আহি পোৱাৰ পাছতে তেখেতৰ মৃতদেহ তেখেতৰ ঘৰত পৰিয়ালৰ লোকক সঞ্চয় দিয়া হ'ব। আৰু এই দুখবৰটো যিহেতু আমি যে যোৱাকালি যিহেতু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আছিলে আৰু সেই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ সময়তে এই তেওঁৰ নিৰ্বাচনী দায়িত্ব পালন কৰিবলৈ গৈ এইধৰণে মৃত্যুক সাৱটি ল'ব লগা হ'ল এগৰাকী অসমৰ জোৱান, বৰপেটাৰ ভেল্লাৰ এই জোৱানগৰাকী নাছিৰুদ্দিন চৰকাৰ। আৰু মৃত্যুৰ তেওঁ এতিয়া নিজৰ পত্নী, এগৰাকী পুত্ৰ আৰু এগৰাকী কন্যাক এৰি থৈ গৈছে। আৰু যিহেতু সুন্দৰকৈ তেওঁ নিজৰ দায়িত্ব কৰ্তব্য পালন কৰি আছিলে আৰু নিৰ্বাচনী দায়িত্ব পালন কৰিবলৈকে তেওঁ গৈছিল মণিপুৰলৈ, কিন্তু হয়তো কোনেও ভবা নাছিলে যে এনেকুৱা অনাকাংক্ষিত এটা খবৰ হৈ তেওঁ ঘূৰি আহিব লাগিব, সেই কথা কোনেও কল্পনাও কৰা নাছিলে, কোনেও ভবা নাছিলে। আৰু সেই অনাকাংক্ষিত ঘটনাটো সংঘটিত হ'ল আৰু যিহেতু উগ্ৰপন্থীৰ আকস্মিক যি আক্ৰমণ আছিলে সেই আক্ৰমণত বোমা বিস্ফোৰণ তেওঁলোকে কৰিছিলে আৰু সেই বোমা বিস্ফোৰণত দুগৰাকী লোক নিহত হৈছে আৰু তাৰে সেই এগৰাকী হৈছে অসমৰ বৰপেটাৰ এই জোৱানগৰাকী আৰু আন দুগৰাকী লোক আহত হৈছে। গতিকে এই খবৰটো পোৱাৰ পিছতেই এতিয়া দেখা পাইছে যে আপোনালোকে বৰপেটাৰ সেই ঘৰখনত কি ধৰণে এটা শোকাকুল পৰিৱেশে বিৰাজ কৰিছে, তেওঁৰ পত্নী, তেওঁৰ পুত্ৰ, তেওঁৰ জীয়ৰী সকলো এতিয়া শোকত তেওঁলোক ম্ৰিয়মান হৈ পৰিছে। তাৰ লগতে যিসকল গাঁওবাসী আছে সেই গাঁওবাসীয়েও তেওঁলোকক বুজনি দিব পৰা নাই আচলতে কি বুলি বুজাব, কাৰণ তেওঁৰ দেশৰ বাবে শ্বহীদ হ'ল তেওঁ আৰু সেই যিটো অপূৰণীয় ক্ষতি সেই পৰিয়ালটোৰ বাবে সেই ক্ষতি হয়তো কোনেও পূৰণ কৰিব নোৱাৰে, কাৰণ দেশৰ বাবে বা তেওঁ নিজৰ দায়িত্ব পালন কৰিবলৈ গৈ এইধৰণে উগ্ৰপন্থী আক্ৰমণত নিজৰ প্ৰাণ হেৰুৱাব লগা হ'ল। আৰু এই যিগৰাকী মহিলা কান্দি আছে তেওঁ নিজৰ স্বামীক হেৰুৱাইছে আৰু যিগৰাকী কন্যা, যিগৰাকী পুত্ৰ, তেওঁলোকে নিজৰ পিতৃক হেৰুৱাইছে, সেই দুখ তেওঁলোকৰ বাহিৰে হয়তো উপলব্ধি সকলোৱে যদিও তেওঁলোকৰ কাষত থিয় হৈছে কিন্তু তেওঁলোকৰ যিটো অপূৰণীয় ক্ষতি হৈছে সেই ক্ষতি কোনো কালে পূৰণ নহয়। আৰু তেওঁলোকৰ মনৰ যিটো এতিয়া শোকাকুল যিটো পৰিস্থিতি সেই পৰিস্থিতি কোনেও হয়তো সেয়া তাক সান্ত্বনা দিও তেওঁলোকক বুজাব নোৱাৰিব। গতিকে এটা দুখৰ খবৰ এইটো যে অসমৰ এগৰাকী জোৱানে এইধৰণে বৰ্হি ৰাজ্যত গৈ নিৰ্বাচনী কৰ্তব্য পালন কৰিবলৈ গৈ মৃত্যু সাৱটি ল'ব লগা হ'ল, শ্বহীদ হ'ব লগা হ'ল বৰপেটাৰ ভেল্লাৰ নাছিৰুদ্দিন চৰকাৰ। আৰু এতিয়ালৈকে তেওঁৰ মৃতদেহ যিহেতু আহি পোৱা নাই, আহি পোৱাৰ লগে লগে চি আৰ পি এফৰ যি মুখ্য কাৰ্যালয় আছে তাৰ পৰা তেওঁলোকৰ ঘৰলৈ বৰপেটালৈ লৈ যোৱা হ'ব আৰু তেওঁৰ যি প্ৰাপ্য সন্মান সেই সন্মানেৰে তেওঁ শেষকৃত্য কৰা হ'ব, শেষ বিদায় জনোৱা হ'ব এইগৰাকী শ্বহীদ।